চাৰিওফালে পাহাৰ আৰু বিশাল ব্ৰহ্মপুত্ৰৰ কাষৰ সৌন্দৰ্য আপোনাৰ মনটো ৰঙীন কৰি তুলিব আৰু আপোনাৰ মনলৈ শান্তি লৈ আহিব। হয় বন্ধুসকল, আজি কথা পাতিম গুৱাহাটীৰ বিষয়ে। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি আপুনি আমাৰ বিপুলফেক্ট ট্ৰেভেল চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো ক্লিক কৰক। তেনেহ'লে বেছি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। অসমৰ সকলোতকৈ ডাঙৰ চহৰ গুৱাহাটী। উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য অসমৰ এই ধুনীয়া চহৰখনৰ বিষয়ে এই ভিডিঅ'টো চোৱাৰ পাছত আপুনি নিশ্চয় এই চহৰখনলৈ ভিজিট কৰিব বিচাৰিব। বন্ধুসকল, গুৱাহাটীৰ নাম গোৱা আৰু হাতৰ পৰা আহিছে। গোৱা অৰ্থাৎ তামোল আৰু হাট অৰ্থাৎ বজাৰ। গুৱাহাটী চহৰক উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশ দুৱাৰ বুলি কোৱা হয়। ইয়াত পবিত্ৰ স্থান, মনোমোহা নাইট লাইট, কলা সংস্কৃতিৰ বাবে জনাজাত। চহৰখনত প্ৰাচীন মন্দিৰৰ সংখ্যা বহুত বেছি আৰু প্ৰত্যেক মন্দিৰৰ কিবা নহ'লে কিবা কাহিনী আপুনি শুনিবলৈ পাব, যি আপোনাক ইতিহাসৰ কথা মনত পেলাব। গুৱাহাটীৰ সৌন্দৰ্য ৰহস্যৰ তিনিটা কাৰণ আছে, যেনে চাৰিওফালে থকা সেউজীয়া অৰণ্য আৱৰি থকা পাহাৰ আৰু বিশাল ব্ৰহ্মপুত্ৰ নদী। পৰ্যটকৰ বাবে এইখন চহৰ প্ৰিয়। আপুনি জানেনে গুৱাহাটীৰ ছোৱালী আমাৰ ভাৰতবৰ্ষৰ ধুনীয়া ছোৱালীৰ তালিকাত পৰে। ইয়াত আপুনি এটাৰ পাছত এটা সুন্দৰী চাবলৈ পাব। গুৱাহাটীৰ দৰ্শনীয় স্থানৰ ভিতৰত কামাখ্যামন্দিৰ মহত্ব সকলোতকৈ বেছি। এই মন্দিৰখন পশ্চিমৰ নীলাচল পাহাৰত অৱস্থিত। ইয়াত প্ৰতি বছৰে হোৱা আম্বুবাচী মেলাত দূৰ দূৰণিৰ পৰা পৰ্যটক এই চহৰখনলৈ আহে। যদি আপুনি গুৱাহাটীলৈ ভিজিট কৰে আৰু কামাখ্যা মন্দিৰ ভ্ৰমণ নকৰি উভতি যায় তেনেহ'লে আপোনাৰ ভ্ৰমণ আধৰুৱা হ'ব। ইয়াৰ লগতে ধাৰ্মিক মন্দিৰ যেনে উমানন্দ মন্দিৰ, নৱগ্ৰহ মন্দিৰ, বশিষ্ঠ আশ্ৰম, বালাজী মন্দিৰ আদি দৰ্শন কৰিব পাৰিব। বিশ্বাস কৰক, এই মন্দিৰবোৰৰ সৌন্দৰ্য চাবলগীয়া। গুৱাহাটীৰ চাবলগীয়া স্থান হৈছে ইয়াৰ চিৰিয়াঘৰ, যি ভাৰতবৰ্ষৰ প্ৰমুখ চিৰিয়াঘৰৰ ভিতৰত। 430 বিঘা মাটিত বিস্তৃত এই চিৰিয়াঘৰখন পৰ্যটকৰ বাবে লোকপ্ৰিয় স্থান। ইয়াৰ লগতে আপুনি ইয়াত শংকৰদেৱৰ কলাক্ষেত্ৰ, অসম ৰাজ্যিক সংগ্ৰহালয়, দীপৰ বিল, দীঘলী পুখুৰী, নৰ্থব্ৰুক গেট, একলেণ্ড আদি চাবলৈ পাব। ব্ৰহ্মপুত্ৰ নদীৰ কাষৰ পৰা আপুনি শৰাইঘাট দলংখন সৌন্দৰ্য চাবলৈ পাব। ব্ৰহ্মপুত্ৰ বনোৱা এই দলংখন 7খন দেশৰ লগত যোগ দিয়ে। গুৱাহাটী ভাৰতবৰ্ষৰ দ্ৰুত গতিত বিকাশ হোৱা চহৰৰ ভিতৰত অন্যতম। এই চহৰখন অসমৰ একমাত্ৰ বেপাৰ কেন্দ্ৰ। উত্তৰ পূৰ্বাঞ্চলৰ কেন্দ্ৰ হোৱাৰ বাবে গুৱাহাটী ব্যৱসায়ৰ বাবে এটা গুৰুত্বপূৰ্ণ স্থান। গুৱাহাটীত সকলোতকৈ ডাঙৰ ৰেলৱে ষ্টেচন থকাৰ লগে লগে অসমৰ একমাত্ৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰো আছে। বৰ্তমান সময়ত গুৱাহাটী মহানগৰীক বহুতো ঔদ্যোগিক কেন্দ্ৰ স্থাপন কৰা হৈছে। ইয়াক বিশ্বৰ সকলোতকৈ ডাঙৰ চাহৰ বজাৰ বুলিও কোৱা হয়। ফাঁচী বজাৰ, পল্টন বজাৰ, পাণ বজাৰ আদি মহানগৰখনৰ প্ৰমুখ বেপাৰ কেন্দ্ৰ। IITৰ উপৰিও এই চহৰখনৰ শিক্ষাৰ ক্ষেত্ৰতো এইখন চহৰ পিছ পৰি থকা নাই। গুৱাহাটী চহৰখনত সকলো ধৰণৰ জাতি ধৰ্মৰ মানুহ বসবাস কৰে। তাৰ ভিতৰত অসমীয়া, বেংগলী, পাঞ্জাবী, বিহাৰী, নেপালী, ৰাজস্থানী আৰু বাংলাদেশী আছে। তাৰ উপৰিও ইয়াত আদিবাসী লোকো বসবাস কৰে আৰু আপুনি ইয়াত বিভিন্ন প্ৰকাৰৰ ভোজন ইয়াত চাবলৈ পাব, যি সকলো মানুহৰ প্ৰিয় ভোজন। বন্ধুসকল, আপুনি কেতিয়াবা গুৱাহাটীলৈ গৈছে নেকি? কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। আজি ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ। ধন্যবাদ।